পেলাই যেনেকৈ কথা কয় ঠিক তেনেকৈ এজন চিত্ৰশিল্পীৰ হাতেৰেও কথা কয়। কবিৰ ভাষা পঢ়িব পাৰি আৰু চিত্ৰশিল্পীৰ ভাষা চিত্ৰখনৰ জৰিয়তে বুজিব পাৰি। বৰ্তমান ৰাজ্যৰ সকলোবোৰ বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয় চলি আছে গ্ৰীষ্ম বন্ধ। গ্ৰীষ্ম বন্ধৰ লগে লগে ঠাই বিশেষে আৰম্ভ হৈছে বিভিন্ন কৰ্মশালা। কোনোৱে যদি নাটকৰ কৰ্মশালা, কোনোৱে আকৌ সত্ৰীয়া নৃত্য কবিতা আবৃত্তিৰ কৰ্মশালা, আধুনিক নৃত্যৰ কৰ্মশালা, বৰগীত লোকগীত শাস্ত্ৰীয় সংগীতৰ কৰ্মশালাৰ লগতে ক্ৰীড়াৰ ক্ষেত্ৰত ক্ৰিকেট ফুটবল কাৰাটে টাইকোৱাণ্ডো আদি বিভিন্ন কৰ্মশালা অনুষ্ঠিত হৈ আহিছে। সমান্তৰালকৈ চিত্ৰকলা বিষয়ক কৰ্মশালাও ঠাই বিশেষে গ্ৰীষ্ম বন্ধত অনুষ্ঠিত হৈছে। ব্যতিক্ৰম নহয় বোকাখাত। 90ৰ দশকতে প্ৰতিষ্ঠা হোৱা বোকাখাত আয়ুস্কৰ চিত্ৰকলা বিদ্যালয়ৰ উদ্যোগত বিদ্যালয় প্ৰাংগণত গ্ৰীষ্ম বন্ধত চিত্ৰকৰ্মশালা অনুষ্ঠিত কৰে। সমল ব্যক্তি হিচাপে শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয় লংকাৰ সহযোগী অধ্যাপক তথা মাষ্টাৰ অফ ফাইন আৰ্টছৰ চিত্ৰশিল্পী হেমন্ত কুমাৰ চাহু আৰু নজিল আজলম মেমৰিয়েল কলেজ অৱ এডুকেশ্যন হোজাইৰ সহযোগী অধ্যাপক তথা মাষ্টাৰ অফ ফাইন আৰ্টছৰ চিত্ৰশিল্পী ৰঞ্জিত সিনহা কণ কণ শিক্ষাৰ্থীসকলক চিত্ৰশিল্পীৰ ওপৰত প্ৰশিক্ষণ প্ৰদান কৰে। দুয়োগৰাকী প্ৰশিক্ষকৰ তত্ত্বাৱধানত যোৱা 3টা দিনত কণ কণ প্ৰশিক্ষাৰ্থীসকলে সুন্দৰ সুন্দৰ চিত্ৰ অংকন কৰি প্ৰদৰ্শন কৰে। দেওবাৰৰ সামৰণি অনুষ্ঠানত দুই সমল ব্যক্তিৰ লগতে আয়ুস্কৰ চিত্ৰকলা বিদ্যালয়ৰ অধ্যক্ষ বিজয় তাঁতী, সভাপতি তিৰুৰাম কলিতা, সম্পাদক শ্ৰীমন্ত মাধৱ বৰাৰ উপৰিও চিত্ৰশিল্পী তথা সাংবাদিক অনাৰী ৱাইল্ড লাইফ ৱাৰ্ডেন উত্তম শইকীয়া, চি এন বি মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ শৰৎ দত্ত, জে ডি এছ জি মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত সহযোগী অধ্যাপক কমল গগৈ আদি বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে। সামৰণি অনুষ্ঠানত আয়ুস্কৰ চিত্ৰকলা বিদ্যালয়ৰ অধ্যক্ষ বিজয় তাঁতীৰ চিত্ৰকলা অধ্যয়ন নামৰ এখনি গ্ৰন্থ উন্মোচন কৰে নুমলীগড় তেল শোধনাগাৰৰ সামাজিক উন্নয়ন বিভাগৰ বিষয়া মিণ্টু সন্দিকৈয়ে। চিত্ৰকৰ্মশালাত অংশ লোৱা প্ৰতিগৰাকী শিক্ষাৰ্থীকে একোখনকৈ মানপত্ৰ প্ৰদান কৰা হয়। আজি আমাৰ কৰ্মশালা চিত্ৰকলা কৰ্মশালাৰ আজি শেষৰ দিন। আজি সামৰণি অনুষ্ঠান আমাৰ ইতিমধ্যে চলি আছে আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলে এই 3 দিন ধৰি যিখিনি কাম কৰিলে আমি ইয়াত প্ৰদৰ্শনীত দেখুৱাইছোঁ। তেওঁবিলাকে এই 3 দিন ধৰি তেওঁবিলাকে ক্ৰাফ্টছ ৱৰ্ক, পেইণ্টিং আৰু অপেনিং কৰা এই চিত্ৰবোৰ তেওঁবিলাকে এইটো ছাত্ৰ ছাত্ৰীসকলে কৰিছে আৰু এইখিনি আমি আজি ডিছপ্লে কৰিছোঁ, এইখিনি দেখুৱাইছোঁ আপোনালোকক। আৰু আমাৰ লগত আহিছিলে সমল ব্যক্তি হিচাপে হেমন্ত কুমাৰ চাহু আৰু ৰঞ্জিত সিন্হা, তেওঁবিলাকে আহি এই ক্ষেত্ৰত আমাক যথেষ্ট সহায় কৰিলে। আৰু এইখন আমাৰ আয়ুস্কৰ চিত্ৰকলা বিদ্যালয়ৰ যিখিনি কৰ্মশালা আজি 3 দিন ধৰি হ'ল, আজি আমাৰ কৰ্মকৰ্তাবিলাক, আমাৰ স্কুল বিদ্যালয়ৰ সকলোবিলাক জ্যেষ্ঠ ব্যক্তিসকলে সকলোৱে সহায় কৰিছে আৰু আমি ৰাইজৰ পৰাও সঁহাৰি পাইছোঁ আৰু ছাত্ৰ ছাত্ৰীবিলাকো এই ক্ষেত্ৰত যথেষ্ট উপকৃত হৈছে। তেওঁবিলাকে সুন্দৰ সুন্দৰ কামবোৰ কৰিছে। গতিকে এইধৰণে আমি এই 3 দিন ধৰি এই অনুষ্ঠানটো চলালোঁ আৰু আজি এই সামৰণি অনুষ্ঠানত আজি সকলোকে সমবেত কৰি আজি আমি এখন কিতাপো উন্মোচন কৰা হ'ল আৰু ইতিমধ্যে সেইখিনি বস্তু প্ৰদৰ্শন কৰা হৈছে। আৰু আমাৰ এতিয়া জ্যেষ্ঠ ব্যক্তিসকলো ইয়াৰ ওপৰত যথেষ্ট সঁহাৰি জনাইছে।